তেন্তে আৰু কেইঘণ্টামান এটা বছৰ শেষ হৈ নতুন এটা বছৰৰ আৰম্ভণি হ'ব মই কিবা খাই আছোঁ বুলি নহ'ব একচুৱেলি মই তামোল খাই আছোঁ তামোল মোৰ খুবেই প্ৰিয় আপোনালোকে বাৰু তামোল ভাল পায়নে বহুত এনেকুৱা লোক আছে যোনে তামোল ভাল নাপায় তামোল ভাল পোৱা লোকো বহুত আছে মোক কিন্তু তামোল খুবেই ভাল লাগে চ' তেনেকৈ ভিডিঅ'টো বনোৱাৰ বিশেষ একো কাৰণ নাই মানে এটা বিশেষ কাৰণ আছে যদি আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই তেন্তে নিশ্চয় গম পাব আৰু যিসকলে আজিলৈকে মোৰ ইউটিউবত যিকেইটা মানে ভিডিঅ' গৈছে সেই ভিডিঅ'কেইটা চাইছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ যে আপোনালোকে মোক ইমান মৰম দিছে তাৰ কাৰণে থেংক ইউ লগতে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই তাৰ বাবেও ধন্যবাদ যদি এই ভিডিঅ'টো আপোনালোকক ভাল লাগে তেন্তে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব যদি এনেকুৱা ভিডিঅ' আৰু আগলৈ চাম বুলি ভাবে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মোৰ ইউটিউবৰ প্ৰতি মানে বেছি বিশেষ একো অভিজ্ঞতা নাই যি অভিজ্ঞতা পাইছোঁ মানে ওচৰৰ দুই এজনৰ পৰা পাইছোঁ বা ইউটিউবত চাই চাই মানে ইউটিউবৰ অভিজ্ঞতা লৈছোঁ তো আজিৰ ভিডিঅ'টোৰো তেনেকৈ বিশেষ কোনো কাৰণ নাই তো কিনো ক'ম মানুহৰ মানে জীৱনত যি যিখিনি সমস্যা আছে যিখিনি মানে অভাৱ অনাটন আছে সেইখিনিতো থাকিবই কাৰণ আজি বছৰটোহে সলনি হ'ব মানে কালিৰ পৰা বছৰটোহে সলনি হ'ব মানুহৰ সেই সমস্যা মানে দুখ চিন্তা সেইবোৰ একেখিনিয়ে থাকিব তো সেইসকলক কৈছোঁ যিসকলে ভাব মানে আজি এনেকুৱা বহুত লোক আছে যোনে মানে ভাবে যে আজি বছৰটো শেষ মানে সকলো শেষ বছৰটোহে শেষ হৈছে মানুহৰ জীৱনটো শেষ হোৱা নাই কাৰণ মানুহৰ জীৱন একেটাই এনেকুৱা নহয় যাতে জীৱনটো শেষ হৈ কালি পুনৰ এটা জন্ম জন্ম মানে জনম হ'ব কাৰণ মানুহে বস্তু ইমানটো বিচাৰে যে দুখৰ কাৰণ বহুত আছে কিন্তু সুখটো আমি নিজেই বিচাৰি ল'ব লাগিব তো বহুতে ভাবে যে কালি নতুন এটা বছৰ আৰম্ভণি হ'ব ত' এটা দিন আমি হাঁহি ফূৰ্তিৰে পাৰ কৰোঁ তাৰ ভিতৰত এনেকুৱা কিছুমান আছে একদম উৎপাত কৰি একেবাৰে মাল খাই বিয়েৰ খায় একদম বাইক স্পীডত লৈ যাব কালি মই দেখিছোঁ যেতিয়া মই ডিউটিৰ পৰা আহিছিলোঁ তেতিয়া দুটামানক দেখিছোঁ যিটো স্পীডত মানে বাইক নিছে যেনবা গোটেই ৰাস্তাটো তাহাঁতৰ একেবাৰে মানে বাইক নহয় সেইখন এৰোপ্লেন দি মানে উৰুৱাই লৈ গৈছে তো সেইসকলক কৈছোঁ মই এইবুলি সকলোকে কোৱা নাই যিসকলে গম পাইছে মই কৈছোঁ তেওঁলোকে নিশ্চয় বুজি পাব কথাটো তো সেই যে স্পীডত গৈছে বাইকখন বা স্কুটিখন লৈ বা গাড়ীখন লৈ তেওঁলোকে কৈছোঁ তেওঁলোকৰ জীৱনটো অকল তেওঁলোকৰ লগত জড়িত নাই তেওঁলোকে গোটেই পৰিয়ালটোৰ লগত সেই জীৱনটো জড়িত হৈছে হয়তো যদি তেওঁলোকৰ কিবা এটা হৈ যায় তেওঁলোকে যিমান দুখ নাপাব যিমান কষ্ট নাপাব তাতকৈ বেছি তেওঁৰ মা দেউতা বা তেওঁৰ মানে আপোনজনে কষ্ট পাব ত' তেওঁলোকে যাতে তেনেকৈ নকৰে কাৰণ জীৱনটো একেটাই তাৰ কেতিয়া কি হৈ যায় কোনেও ক'ব নোৱাৰে কিন্তু কিছুমান কাম আৰু যদি আমি নিজে চম্ভালি কৰোঁ নিশ্চয় সেইটোৰ পৰা আমি মানে সেই বিপদটোৰ পৰা হয়তো আমি বাচি থাকিব পাৰিম মোৰো নিজৰ ভাইটি এটা আছে বেলেগকনো কি ক'ম তাকো বহুত বুজাওঁ আৰু হয়তো সি বহুত বুজিও পাইছে আগতে যেনেকৈ মানুহে কৈছিলে যে তোৰ ভাইটি বা আমুকৰ ল'ৰাটো ইমান স্পীডত বাইক চলায় স্কুটি চলায় আজিকালি সেইটো শুনি নাপাওঁ কাৰণ মানুহৰ কেতিয়াবা হয় ন যিটো মানে শুনি নিশিকে সেইটো সেইটো দেখি শিকে সিও তেনেকুৱা মানে কিছুমান দেখিছে চকুৰ আগত তো সেইবোৰ সি নিজেই বুজি পাইছে তো তেওঁলোকেও যাতে সেই কথাবোৰ বুজি পায় মানে বুজি পাওক চ' আজি ডিচেম্বৰৰ মানে চৌবিছ বৰ্ষৰ আজি শেষটো দিন আমাৰ তেনেকৈ মানে বিশেষ কোনো প্লেনিং নাই থাৰ্টি ফাৰ্ষ্ট জান ডিচেম্বৰ বুলি কিনে পিকনিক হওক বা তেনেকৈ কোনো প্লেনিং কৰা নাই বহুতে হয়তো প্লেনিং কৰিছে তো আমি একো কৰা নাই তেনেকৈ মানে দুহেজাৰ চৌব্বিছ বৰ্ষতো হয়তো আমাৰ বাবে ইমান ভাল নাছিল একেবাৰে বেয়াও নহয় মানে দুহেজাৰ চৌব্বিছ বৰ্ষতহেতো আমি মানে বহু আপোনক আমি হেৰুৱাইছোঁ মোৰ বাই মোৰ মামা দানা দুগৰাকীকৈ আইতা বহুকেইজনক মানে হেৰুৱাইছোঁ চ' ভালৰ কাৰণো আছে এনেকুৱা নহয় অকল বেয়া কাৰণ আছে বেয়া কাৰণটো মনত পেলাই যদি দুখ হয় চবৰে ভাল বেয়া দুটা কাৰণ থাকে কাৰোবাৰ কোনোবাই যদি ভাবিছে নাই দুহেজাৰ চৌব্বিছ বৰ বৰ্ষটো মোৰ বহুত বেয়া গ'ল এক তাৰ মাজত কিন্তু এটা হ'লেও ভালৰ কাৰণ আছে তো আপনার যদি বেয়া কারণ তো মনত পেলায় পিনে যদি মনত দুঃখ করে তে হ'ব আপনি এবার সেই ভাল কারণটাও মনত পেলাই সাক নিশ্চয় আপনার মনটা ভাল লাগবে তিনকে মো মনটা বেয়া লাগিলে মই হে ভাল ভাল আছিলে সে মই মনত ভাল কারণ আছিলে মই এটু বছরতে ডিউটি জয়েন মোৰ মোর মার টিবি মানে চক্ষ্মা রোগ যংলিশ কয় ত' সেইটো বেমাৰ হৈছিলে তেওঁ তাৰ পৰা ভাল পালে সেইটোৱে আৰু ভাইটিৰ আই টি আই কৰি আছিলে সেইটোৱে এইটো বছৰ কমপ্লিট হ'ল তো তেনেকৈ ভাল কাৰণো বহুত আছে তো কিনো ক'ম আজি এক্সোৱেলি ডিউটি আছিলে মোৰ নটাৰ পৰা নটাৰ পৰা থাকে আজি মানে বিছ পঁচিছ মিনিট চাগে সোনকালে ৰেডি হৈ গ'লো নেকি ভাবিলোঁ কি নকৰোঁ বছৰটো শেষ দিন বুলি এটা ভিডিঅ'কে বনাওঁ তো ভিডিঅ'নো কি বনাম ইয়াত কোনো মানে কণ্টেণ্ট নাই জাষ্ট মনৰ কথাটোৱে আছে আৰু তো যিসকলে ভাবিছে মানে প্লেনিং কৰাৰ তেওঁলোকে মানে কৰিছে প্লেনিং পিকনিক যোৱাৰ তো আমি তেনেকৈ কোনো প্লেনিং কৰা নাই তাৰপিছত মানে ক'ম কি সেইটো নিজে ভাবি নাপাওঁ ইউটিউব একাউণ্টে খুলি ল'লো হয় তাৰপিছত ভিডিঅ' কি দিম একো মানে ভাবিয়ে নাপাওঁ কেতিয়াবা তাৰপিছত কিছুমানে মোক কয় তুমি দিনটো ভিডিঅ' বনাই থাকা অনলাইন থাকা তেওঁলোকক কৈছোঁ মোৰ ইমান সময় নাথাকে যে মই দিনটো অনলাইন থাকিম যিবোৰে মোৰ ভিডিঅ' চাই তেওঁলোকে নিশ্চয় জানে মই দিনটো অনলাইন নাথাকোঁ মই ক'ব গ'লে মোৰ ডেইলী ৰুটিন ক'ব গ'লে মই চাৰে পাঁচটাৰ পৰা চাৰে সাতটালৈকে টিউশ্যন কৰাওঁ প্লাছ ঘৰ আহোঁ চাৰে আঠটাত আকৌ ডিউটি যাওঁ চাৰে আঠটা নটাত তাৰ পৰা এটামান বজাত আহোঁ খাই বৈ আকৌ তিনিটা বজাত যাওঁ তাৰপিছত একেবাৰে পাঁচটা ছটা কেতিয়াবা এনেকুৱা হয় সাতটা আঠটালৈকে বাজিছে মই ঘৰ আহোঁ আকৌ ঘৰত দুই এটা কাম কৰোঁ মোৰ মাৰ গাটো প্ৰায় বেয়া থাকে তো বেছিভাগ মানে মোকে কৰোঁ মানে মই কোৱা নাই যে ময়ে কৰোঁ মায়েও কৰে দেউতাও কৰোঁ ভাইটিও সহায় কৰি দিয়ে সকলোৱে মিলিজুলি কৰোঁ তো হয় ন কিছুমান কাম মানে তাহাঁতি কৰি দিয়ে যদি মোক মানে ভাল নালাগে তেতিয়া মই সেইটো ভিডিঅ' মানে চৰি সেইটো কাম মই নিজে কৰোঁ তাৰপিছত তেনেকৈ কৰোঁ তো ইমানখিনি সময় নাথাকে এটা দিন পাওঁ মাত্ৰ দেওবাৰ দিনটো সেইটো দিনটো মানে বাকী দিনত মানে কামবোৰ ইমান ভালকৈ কৰা নহয় চব কাম কৰিব নোৱাৰোঁ তো সেই দিনটো ইটো সিটো ইটো সিটো কৰি কেতিয়ানো দিনটো পাৰ হৈ যায় গমেই নাপাওঁ তথাপিতো সেই মাজত যেতিয়া মই এটাৰ পৰা তিনিটাত মানে তিনিটা বজাত দুঘণ্টা খাবলৈ সময় পাওঁ তেতিয়াই মই ভিডিঅ' বনাওঁ বা ৰিলচ বনাওঁ বা ফটো মাৰোঁ তো যিসকলে মোৰ ভিডিঅ'বোৰ চাই থাকে ইনষ্টাগ্ৰামত বা ফেচবুকত তেওঁলোকে গম পায় মই মানে বেলেগ বেলেগ জেগাত গৈ ভিডিঅ' নবনাওঁ মানে মোৰ ঘৰৰে ভিডিঅ' থাকে প্ৰায় কাঠ চিত কোনোবা এদিন যদি ফুৰিব যাওঁ তেতিয়া হয়তো তাত দুই তিনিটামান ভিডিঅ' বনাওঁ সেইকেইটাই চাগে এদিন এদিন এৰি মই প'ষ্ট কৰোঁ তো কিনো ক'ম এতিয়াতো মোৰ টাইম হৈ গ'ল মানে মোৰ সময় হৈ গ'ল যাওঁ আহি পিনে খাবলৈ যেতিয়া আহিম তেতিয়া বাকীখিনি কণ্টিনিউ কৰিম এতিয়ালৈ বা চ' খাই বৈ আজৰি ভাবিলোঁ যোৱাৰ আগত অলপ ৰ'দ লৈ লওঁ তো বিশেষ কথাটো কৈ দিওঁ বিশেষ কথাটো এইটো যে আপোনালোক সকলোকে আপোনাৰ লগতে আপোনাৰ মানে পৰিয়ালৰ সকলো লোককে আগতীয়াকৈ ইংৰাজী নৱবৰ্ষৰ শুভকামনা যাচিলোঁ লগতে আপুনি মনে বিচৰা ধৰণে সুখী হওক সফলতাৰে আগুৱাই যাওক দীৰ্ঘায়ু হওক লগতে স্বাস্থ্যৱান হওক ইয়াকে ক'লোঁ এনহেপি নিউৱে বাই আজিলৈ বুলিব নে